সোমবাৰৰ পুৱাই 38 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত সংঘটিত হ'ল এটি পথ দুৰ্ঘটনা। 38 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত সংঘটিত পথ দুৰ্ঘটনাত কটমপি প্ৰাণ ৰক্ষা পৰিল ডিগবৈ চেণ্ট্ৰেল মাৰ্কেটৰ ক্ষুদ্ৰ ব্যৱসায়ী চন্দ্ৰশেখৰ গুপ্তা আৰু তেওঁৰ পত্নী কল্পনাধৰ গুপ্তা। মাৰ্ঘেৰিটা চিকিৎসালয়ৰ নাৰ্ছ হিচাপে কৰ্মৰত কল্পনাধৰ গুপ্তাই ডিগবৈৰ পৰা মাৰ্ঘেৰিটালৈ নিজৰ অল্টো গাড়ীখনত গৈ থকা অৱস্থাতে তিনিচুকীয়াৰ পৰা মাৰ্ঘেৰিটা দিশে দ্ৰুতগতিত গৈ থকা অৱস্থাত অল্টো গাড়ীখনক অভাৰটেক কৰিবলৈ চেষ্টা কৰাৰ সময়তে অল্টোখনৰ সলগত তিনিচুকীয়াৰ হৰপিনন্দ সিঙৰ মালিকীস্বত্বত থকা পঞ্জাৱ বডী খালী ট্ৰাকখনৰ গতিবেগ হেৰুৱাই দুই নং গোলাইৰ পথৰ কাষৰ এটা নলাত বাগৰি পৰে। आगे से गाड़ी आया तो हम ब्रेक किया, ब्रेक किया तो नाच गया गाड़ी, स्लिप हो गया वहाँ। वो भी सुबह का टाइम है, कितना सुंदर जगह खाली है, ये जगह गाड़ी खाली है क्या? हाँ खाली है, खाली। क्या लेने का गया था? ये जा रहा था चाय पत्ती लेने। कहाँ में? ये माल करे था। পঞ্জাৱ বডী ট্ৰাকখনৰ চালকজন আঘাত নোপোৱাকৈ ৰক্ষা পৰে যদিও অল্টো গাড়ীখনৰ চালকৰ আসনত থকা চন্দ্ৰশেখৰ গুপ্তা আৰু গাড়ীখনৰ প্ৰথম আসনত থকা গুপ্তাৰ পত্নী তথা নাৰ্ছ কল্পনাধৰ গুপ্তা আঘাত নোপোৱাকৈ দৈৱক্ৰমে প্ৰাণ ৰক্ষা পৰে। গৈ আছিলোঁ, মোৰ বিশেষ ক'ভিড-19 ডিউটি আছিলে, মই ছাইডতে আহি আছিলোঁ, পিছফালে পৰা গাড়ীখন ডাঙৰ গাড়ীখন আহি কিনে মোক মাৰিলে খুন্দা খুন্দা মাৰি কিনে মই বাছ ভগৱানে কিবা মোৰ মিছেছ আৰু মোৰ একো হোৱা নাই। নামটো কি? মোৰ নাম চন্দ্ৰশেখৰ ৰঞ্জিত গুপ্ত। আপোনাৰ মিছেছক ক'লৈ গৈছিলে? মাৰ্কেটা, মাৰ্কেটা শিবিৰত ক'ভিড-19 ডিউটি কাৰণে। অঁ ডিউটি ক'ভিড-19। আপোনাৰ মিছেছৰ নাম কি? কল্পনা ধৰ গুপ্ত। এতিয়া আপোনাৰ কিবা দুখ পাইছে নেকি? নাই দাদা, কোনো দুখ পোৱা নাই। উল্লেখযোগ্য যে প্ৰায় এমাহ পূৰ্বে গোলাঘাটে এখন নৈশ বাছ আৰু ডাম্পাৰৰ মাজত মুখামুখি সংঘৰ্ষ হোৱাত ডাম্পাৰৰ চালকজনৰ মৃত্যু হৈছিল আৰু নৈশ বাছ থকা কেইবাজনো যাত্ৰী গুৰুতৰভাৱে আহত হৈ চিকিৎসাধীন হ'ব লগা হৈছিল। একাংশ গাড়ী চালকৰ দুৰাত্মৰ ফলতেই ৰাজ্যৰ বিভিন্ন প্ৰান্তত সঘনাই দুৰ্ঘটনা সংঘটিত হোৱাৰ নজিৰ নথকা নহয়। বিনন্দ কোঁৱৰৰ ৰিপৰ্ট, দেশৰ খবৰ, অসম।